হ্যালো এভরিওয়ান, আজি অসমীয়া নোটছৰ আৰু এটা ভিডিঅ' আগবঢ়াইছোঁ তোমালোকলৈ। আজি নোটছত আমি দিম অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি, অসমীয়া চেপ্টাৰৰ এটা পাৰ্ট হয়। এই পাৰ্টটোৰ কেইটামান কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন নহয়, কিছুমান জাষ্ট ব্ৰড কুৱেশ্যন হয় আৰু ডাঙৰ কুৱেশ্যন, তাৰ এনচাৰ মই এই PDFটোৰ জৰিয়তে তোমালোকলৈ আগবঢ়াম। আৰু এই PDFটোৰ পৰা তোমালোকে যদি কুৱেশ্যন এনচাৰকেইটা লিখা, মানে পৰীক্ষাত যদি এইকেইটা প্ৰশ্ন আহে, তোমালোকে যদি এনেকুৱা ধৰণে কুৱেশ্যন এনচাৰটো লিখা, তোমালোকৰ 1 নম্বৰ কাটিব নোৱাৰে। সেইটো মই কৈছোঁ, কাৰণ এইখিনি নোটছ আমি আগতে যোনে ভাল ৰিজাল্ট কৰি আহিছিলে সিহঁতৰ পৰা কালেক্ট কৰিছোঁ, আৰু মই নিজেও এবাৰ চাইছোঁ ওপৰে ওপৰে। গতিকে মই গেৰেণ্টি দিছোঁ পৰীক্ষাত যদি এইটো প্ৰশ্ন আহে, মই যিকেইটা দিছোঁ সেইকেইটাৰ ভিতৰত যদি আহে, তোমালোকে এনেকৈ দিয়া ধৰণে লিখিলেই হ'ল। গতিকে PDFটো তোমালোকে ক'ত পাবা, তোমালোকে ডেছক্ৰিপশ্যনত যাবা, তাতে PDF লিংক বুলি থাকিব, PDF লিংকত ক্লিক কৰি দিবা। এই আগৰ ভিডিঅ'কেইটাতো কৈছোঁ এখন এক্সট্ৰা বহী বনাই লোৱা, তাৰপিছত মই যিকেইটা নোটছ দিছোঁ গোটেইকেইটা চাই চাই তাত লিখি লিখি যোৱা গোটেইবোৰ, সেই বহীখন অকল মই দিয়া প্ৰশ্ন উত্তৰকেইটা লিখা। আৰু সদায় মনত ৰাখিবা, পৰীক্ষালৈ যোৱাৰ আগতে সেই বহীখনত থকা প্ৰত্যেকটো এনচাৰ তোমালোকে পূৰা মুখস্থ কৰি ল'বা, একজেক্ট মুখস্থ কৰি পৰীক্ষাত উঠাই দিবা, 1 নম্বৰ কাটিব নোৱাৰে। মই যেনেকৈ মেট্ৰিকত কিছুমান এনেকুৱা প্ৰশ্ন উত্তৰ বেলেগ ভাল ভাল ষ্টুডেণ্টৰ পৰা কালেক্ট কৰি লৈছিলোঁ, তেনেকৈয়ে উঠাই দিছোঁ। যে তোমালোকে এইটো কৰা। আৰু এটা ৰিকুৱেষ্ট, চেনেলটো অলপমান শ্বেয়াৰ কৰি দিয়া, ছাবস্ক্ৰাইবাৰ বঢ়াই দিয়া, 50,000 হ'ব আৰু, জলদি 50,000 বনাই দিয়া, তেতিয়াহে মোৰ ভাল লাগিব মনটো। আই হোপ তোমালোকে অলপ শ্বেয়াৰ কৰি দিবা।